গুড মৰ্ণিং এভৰিওৱান, আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। এণ্ড থেংক ইউ ছ' মাছ ভিডিঅ'টোত ক্লিক কৰাৰ বাবে। আজি আমাৰ ছেকেণ্ড ছেমিষ্টাৰৰ মানে দ্বিতীয় দিন, মানে ফাৰ্ষ্ট এদিন হৈছে ইয়াৰ আগত। সিদিনা মই একো ৰেকৰ্ড কৰা নাই, বহুত আনচাৰ্টেইন আছিল যে ক্লাছ হ'বনে নাই সেইকাৰণে। আৰু আজি ভাবিলোঁ আজিৰ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, গতিকে ভিডিঅ'টো চাই থাকিব। তাৰপৰা ধুই ৰেডি হৈ গ'লোঁ, এতিয়া ব্ৰেকফাষ্ট কৰিব লাগে আৰু বটলত গৰম পানী ভৰাব লাগে। আজি টিফিন চিফিন নিনিও কাৰণ প্ৰেক্টিকেল ক্লাছ নহ'বও পাৰে, চ' সোনকালে ছুটি হ'ব পাৰে। সেয়াই আৰু, এইটো কৰিলে হৈ গ'ল আৰু। এতিয়া আহিছে 9:20, মই 9:40 বা 35 মানে ৰুমৰ পৰা ওলাব লাগিব, মানে খোজকাঢ়ি যাম। আৰু আজিকালি আমাৰ নিউ মানে টাইম টেবুল ওলাইছে 10:00 পৰা, চ' ভালে হৈছে। ব্ৰেকফাষ্টত আছে পোহা, ব্ৰেকফাষ্টত আছে নহয়, ব্ৰেকফাষ্টত মই আজি বনাইছোঁ, সেনেকৈহে হ'ব লাগে। মই কেম্পাছ আহি পালোহি আৰু বতৰটো ইমান ধুনীয়া, আৰু বহুত বেছি ঠাণ্ডাও আছিল বাৰু, কিন্তু বহুত ষ্টুডেণ্ট এতিয়ালৈকে মানে অহাই নাই, মানে সেইকাৰণে বহুত খালী খালী লগা হৈ আছিল। আৰু আমাৰ গ্ৰাউণ্ড ফ্ল'ৰৰ যিটো ক্লাছৰুম মানে সেইটোত ৰেন'ভেশ্যন চলি আছে, চ' আমাৰ ক্লাছেছবোৰ ফাৰ্ষ্ট ফ্ল'ৰৰ মানে ৰুমত ক্লাছৰুমত হৈ আছে। কিন্তু আনফৰ্চুনেটলি আজি আমাৰ এটাও ক্লাছ নহ'ল, এটা ক্লাছ মানে এনেই ৰিচাৰ্চ স্কলাৰ বা এজনীয়ে লৈছে, তেওঁ মানে এনেই যে ছাজেষ্ট কৰিছে আৰু কি কি পঢ়িব লাগে কি কি নাই বা কি বুক ইউজ কৰিব লাগে নাই এইবোৰ। তাৰপিছত ক্লাছ নহ'ল বাবে আমি ভাবিলোঁ আজি অকণমান ফুৰিয়ে দিওঁ আৰু এইফালে সেইফালে যাওঁ। তো এয়া আৰু, আমি ওলাই আহিলোঁ এনেই ফুৰিবৰ কাৰণে। তাৰপিছত কি কয়, এনে গ'লোঁ আৰু, এইটো মাজৰ গেটটো যে পায় কেণ্টিনৰ ওচৰৰ গেটটো, সেইটোৰে অকণমান সোমাই পেলাই এনে গাৰ্ডেনত গ'লোঁ। মানে মই কেতিয়াও তাত একদম ভালকৈ যোৱা নাই, সেইকাৰণে এনে লগৰবোৰৰ লগত গ'লোঁ আৰু। ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, যোনে ইয়াতে পঢ়িব বিচাৰে বা আহিব বিচাৰে তেওঁলোকৰ কাৰণে অকণমান মানে কি ক'ম আৰু। এনেকৈ ময়ো আগতে ভিডিঅ'বোৰ চাইছিলোঁ ন বেলেগ বেলেগ কেম্পাছৰ, খুব ভাল লাগে, সেইকাৰণে ভাবিলোঁ ময়ো শ্বেয়াৰ কৰোঁ, কাৰোবাৰ ভাল লাগিব চাই পেলাই। তো এয়া আৰু, এইখন গাৰ্ডেন বহুত বেছিয়ে মানে আজিকালি ধুনীয়া কৰিলে। প্ৰথম ইমান ভাল নাছিল, বাট এতিয়া বহুত ফ্লাৱাৰ্ছ লগাইছে। দেন গুৱাহাটী ইউনিভাৰ্চিটি যে সেইটো লিখাটো, এইটো নতুনকৈ লগাইছে, মানে বেছি টাইম হোৱা নাই। সেয়া আৰু, মোৰ ফ্ৰেণ্ডে মোক এনেকৈ ভিডিঅ' বনাই দি আছিল, খুব ভাল লাগিছে। সেইদিনা দিনটো খুব ভাল লাগিছে সঁচাকৈ, মানে একদম টেনশ্যন নোহোৱাকৈ, ক্লাছো হোৱা নাই, তো এনেকৈ ফুৰি আছিলোঁ, খুবেই ভাল লাগিল। তাৰপিছত অকণমান একুৱাকালচাৰৰ পিনে, মানে একদম একুৱাকালচাৰৰ পিনে যোৱা নাই, বাট অকণমান তালৈকে গৈছিলোঁ। আগত গৈছোঁ আমি, একুৱাকালচাৰ অকণমান বেছিয়ে দূৰ হয়, সেইকাৰণে যোৱা নাই আৰু এনে। তাৰপিছত মই জিও মাৰ্কেট তেতিয়ালৈকে যোৱা নাছিলোঁ ছিৰিয়াছলি। আৰু মোৰ লগত আৰু দুজনী মোৰ ফ্ৰেণ্ড আছিল যোনে এতিয়ালৈকে যোৱা নাই, তো মই ভাবিলোঁ আমি একেলগে যাওঁ আৰু। আৰু বাকীবিলাকে গৈছিল বাৰু, ষ্টিল আৰু একেলগে গ'লোঁ। এয়া চালোঁ, সিদিনা দোকানবোৰ ইমান খোলা নাছিল, কিছুমান দোকানত বহুত বেছি মানে কিবা কাম চলি আছিল আৰু প্ৰায় বন্ধই আছিল। কিন্তু চবেই পোৱা যায় দেখোন, মই নিজেই গম পোৱা নাছিলোঁ সঁচাকৈ যে ইয়াতে চববিলাক মানে এনেকুৱা দোকান আছে, মই কেতিয়াও অহা নাই। খুব ভাল লাগিল আজিৰ দিনটো, আৰু এনেকেই গ'ল আৰু, বেলেগ একো কৰা নাই। মই ইয়াৰ পিছত একো ভিডিঅ'ও বনোৱা নাই, জাষ্ট মানে বাৰটাতে গৈছিলোঁ, তাৰপিছত ৰুমত আহিছোঁ। চ' আশা কৰোঁ এইটো সৰু এটা ভিডিঅ' আপোনালোকে চাই খুব ভালে পালে, যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।